নমস্কাৰ বন্ধুবান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালে আছে, ময়ো ভালে আছোঁ। উইংছ অফ হাজৰিকাৰ ভিতৰত ফাইনেলি আহি পালোঁ। ফাইনেলি উইংছ অফ হাজৰিকাৰ ভিতৰৰ ভিডিঅ'টো আপোনালোকৰ কাৰণে আগবঢ়ালোঁ। চাওকচোন, এয়া উইংছ অফ হাজৰিকাৰ, এইটো হ'ল ককপিট। ককপিটৰ দেখিছে নহয়, গোটেই বস্তুবিলাক খুলি অনা হৈছে ককপিটৰ, আৰু লগতে গোটেইখিনি আপোনালোকে চাব পাৰিব ভিডিঅ'টোত। প্লেনখনৰ ভিতৰত কি আছে কি নাই, এইখনেই হ'ল ভিতৰত এয়াৰবাছ A320 এয়াৰ ইণ্ডিয়াৰ, দেখিছে নহয়। আৰু এইখিনিত কেবিন ক্ৰুবিলাক যে ৰয়, চাওক কেবিন ক্ৰুবিলাক ৰোৱা ঠাইখিনি আৰু ভিতৰৰখিনি ককপিট আপোনালোকক দেখুৱালৈ, আৰু প্লেনখনৰ ভিতৰত কেনেকুৱা কি আপোনালোকে চাওকচোন। ভিডিঅ'টো চালে গম পাব গোটেইখিনি। আৰু উইংছ অফ হাজৰিকা ফাইনেলি যিহেতু শিৱসাগৰ আহি পালে, আৰু ভিডিঅ'টো এক্সক্লুচিভলি আপোনালোকলৈ আগবঢ়াইছোঁ, আপোনালোকে ভিডিঅ'টো চাওক। এয়া হ'ল প্লেনখনৰ ভিতৰৰ পৰিৱেশ, দেখিছে নহয় ভিতৰ কিমান বহল, 14 ফুট বহল ভিতৰৰখিনি, আৰু দীঘলটো হ'ল 123 ফুট। চাওকচোন কিমান ডাঙৰ, আৰু ইয়াতে খুব ধুনীয়া ডেকৰেশ্যন হ'ব, আৰু ভিতৰতে আপোনালোকে বহি সুস্বাদু খাদ্য জুতি ল'ব পাৰিব। আৰু দেখিছে নহয় এইখন হ'ল এয়াৰবাছ A320 এয়াৰ ইণ্ডিয়াৰ এখন ৰিটায়াৰ্ড বিমান, আৰু এইখন মুম্বাই এয়াৰপৰ্টত আছিলে। মুম্বাই এয়াৰপৰ্টৰ পৰা কিনি আনিছে আমাৰ অসমৰ যুৱ ব্যৱসায়ী হৰিপ্ৰসন্ন হাজৰিকাই। আৰু ইয়াতে থাকিব ককপিট, ইয়াতে পাইলট বহি থাকিব, পাইলটৰ লগত আপোনালোকে ককপিটত চেলফি ল'ব পাৰিব। আৰু লগতে এইখিনিত দেখিছে নহয় গোটেই ভিতৰত ইয়াতে হ'ব মেইন ৰেষ্টুৰেণ্টখন,